গুড মৰ্ণিং জয় হিন্দী ভাল খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ ফাইনেলি আহি গ'ল আৰ পি এফ ৰেলৱে প্ৰটেকচন ফ'ৰ্চ কনষ্টেবল আৰু এছ আই ফালৰ পৰা ফ'ৰ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড আপোনাৰ ফাইনেলী অফিচিয়েল নটিছ আহি গ'ল বহুতে হয়তো এই ভেকেঞ্চি খিনিৰ বিষয়ে কৈছিলে যে এইখিনি ফেক ভেকেঞ্চি পি আই বিও কৈছিলে যে এইখিনি ফেক ভেকেঞ্চি বুলি কোনো ধৰণৰ এইখিনি ফেক ভেকেঞ্চি নহ'ল অৱশেষত আপোনালোকৰ ৰিয়েল ভেকেঞ্চি হ'ল ফাইনেলি অফিচিয়েল ন'টিচ আহি গৈছে এমপ্লয়মেণ্ট নিউজ পেপাৰত ৰোজগাৰ চামাচাৰ ডট জি অ' ভি ডট ইন নিউজ পেপাৰত ফাইনেলি আপোনালোকৰ আহি গৈছে ন'টিছ দুই মাহৰ পৰা আঠ মাহৰ যিখন নিউজ পেপাৰ সেই নিউজ পেপাৰখন আপোনালোকে ভালকৈ চাব ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে গোটেই মই নিউজ পেপাৰখনে ডাউনলোড কৰি এবাৰ পঢ়ি চালোঁ আৰু যেতিয়া ভাৰত চৰকাৰৰ চাকৰি আহে

আহি গৈছে এমপ্লয়মেণ্ট নিউজ পেপাৰ দুই মাহৰ পৰা আঠ মাহৰ নিউজ পেপাৰখন আপোনালোকে ডাউনলোড কৰি পঢ়ি যাব পাৰিব ভিতৰৰ ডেছক্ৰিপশ্যন গে'টেই নিউজ পেপাৰখন লিংকো দিয়া আছে আপোনালোকে ডাউনলোড কৰি পঢ়ি চাব পাৰিব এতিয়া মই আপোনালোকৰ ডিটেইলছবিলাক ষ্টেপ বাই ষ্টেপ মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ এই পদবিলাকৰ ডিটেইলছ চ' ভিতৰতো চাব যদি ইণ্টাৰেষ্ট আছে যদি আৰ পি এফ পদবিলাকৰ যদি এপ্লাই কৰিব বিচাৰে ডিটেইলছবিলাক আপোনালোকে ধুনীয়াকৈ চাই ল'ব আৰু যদি আপোনালোকে ফাৰ্ষ্ট টাইম আমাৰ চেনেললৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আৰ পি এফ এন কনষ্টেবল এন এছ আইৰ কাৰণে আপোনালোকৰ বাবে এখন বেষ্ট বুক লৈ আহিছো কিয়ন পাব্লিকেশ্যন আৰ পি এফ কনষ্টেবল আৰু এছ আইৰ বাবে এখন বেষ্ট বুক কিয়ন পাব্লিকেশ্যন ইয়াৰে আগত যিমান বিলাক এক্সাম হৈছিলে তাত যি যি কুৱেশ্যন আহিছিলে তাৰ সৈতে এইখন বুক বনোৱা হৈছে যদি এই বুকখন বাই কৰিব বিচাৰে ভিতৰত এছক্ৰিপশ্যনৰ লিংক দিয়া আছে এমাজনৰ গৈ পিনি আপোনালোকে বুকখন বাই কৰি ল'ব কিয়ন পাব্লিকেশ্যনৰ আপোনালোকে গম পাইছে বুক বিলাক বহুত ভাল সেইকাৰণে আপোনালোকে পৰাপক্ষত কিয়ন পাব্লিকেশ্যন আৰ পি এফ কনষ্টেবল আৰু এছ আই কাৰণ এই বুকখন আপোনালোকে বাই কৰি লওক ভিতৰত এছক্ৰিপশ্যনৰ লিংক দিয়া

পোষ্ট নেম কনষ্টেবল আৰু এছ আৰ পাব এপ্লাই লাষ্টিন মে' টু থাউজেণ্ড টুৱেণ্টি আপোনালোকে এপ্লাই কৰিব পাৰিব জব লাই কৰিব পাৰিব ট'টেল ভেকেন্সী ফ'ৰ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ছিক্স মুকলি কৰা হৈছে চাৰি হেজাৰ ছশ ষাঠি টাপত মুকলি কৰা হৈছে এইটো বিষয়ে আপোনালোকে গম পালে তাৰপৰা নেক্সট হৈছে চেলাৰী চেলাৰী যিখিনি আপোনালোকৰ কনষ্টেবলৰ ভেকেঞ্চি আছে সেইখিনিৰ পৰা সেইখিনি পদত একৈশ হাজাৰ সাতশ পৰা ঊনসত্তৰ হেজাৰ এশ টকালৈকে আপোনালোকে চেলাৰী পাব লেভেল থ্ৰী আৰু যিখিনি এছ আই লেভেলৰ ভেকেঞ্চি চৌবিশৰ পৰা এপ্লাইন মে টুৱেণ্টি ফ'ৰ মে মাহৰ চৈধ্য তাৰিখলৈকে এপ্লাই কৰিব পাৰিব ইয়াতে বয়সৰ সময়সীমা কনষ্টেবল পদবিলাকত ওঠৰ বছৰ পৰা আঠাইছলৈকে এপ্লাই কৰিব পাৰিব বহুতে হয়তো এই বয়সৰ বিষয়ে বহুতে মোক কৈছিলে যে ওঠৰ বছৰৰ পৰা অনলি পঁচিছ বছৰলৈকেহে দিয়ে কনষ্টেবল পদবিলাকত কিন্তু কোনো ধৰণৰ সেইটো সঁচা নহয় যে কোন কনষ্টেবল পদবিলাকত এইবাৰ ওঠৰ বছৰ পৰা আঠাইছশলৈকে দিছে কনষ্টেবল আৰ পি এফ পদ বিলাকত এইটো বিষয়ে আপোনালোকে গম পালে তাৰপৰা চাব ইনস্পেক্টৰ এছ আই পদ বিলাকত বিশৰ পৰা আঠাইছশলৈকে এপ্লাই কৰিব পাৰিব আৰু লগতে এই চিলেকশ্যন দিয়া হৈছে এইটো বিষয়ে আপোনালোকে গম পালে তাৰপৰা নেক্সট হৈছে এডুকেশ্যন কোৱালিফিকেশ্যন যিখিনি কনষ্টেবল ভেকেঞ্চি আছে তাত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অনলি চিম্পুল মেট্ৰিক পাছ কৰিলে এপ্লাই কৰিব পাৰিব কোনো ধৰণৰ পাৰ্চেণ্টেজ নালাগে কোনো ধৰণৰ এক্সপেৰিয়েঞ্চ চাৰ্টিফিকেট নালাগে আৰু যিখিনি চাব ইনপেক্টৰ ভেকেঞ্চি মুকলি কৰা হৈছে সেই ভেকেঞ্চিখিনি এপ্লাই কৰিবলৈ হ'লে আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট হ'ব লাগে এনি ষ্টিমৰ পৰা এইখিনি বিষয়ে আপোনালোকে গম পালে তাৰপৰা নেক্সট হৈছে এপ্লিকেশ্যন ফিজ ইয়াতে ইউ আৰ বি চি ই ডাব্লিউ এছ বিলাকে ফাইভ হাণ্ড্ৰেড ৰুপিজ পে'মেণ্ট কাটিব লাগিব এছ চি এছ টি পি ডাব্লিউ ডি বিলাকে টু ফিফটি ৰুপিজ পে'মেণ্ট কাটিব লাগিব পে'মেণ্ট মোৰ অনলাইন মাধ্যমত পে'মেণ্ট কাটিব লাগিব এইখিনি বিষয়ে আপোনালোকে গম পালে তাৰপৰা নেক্সট হৈছে আৰ পি এফ ভেকেঞ্চি ডিটেইলছ ট'টেল ফ'ৰ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ছিক্সটি পদ মুকলি কৰা হৈছে তাৰে কনষ্টেবল পদবিলাকৰ কাৰণে ভেকেঞ্চি ফ'ৰ থাউজেণ্ড টু হাণ্ড্ৰেড এইট চাৰি হেজাৰ দুশ আঠটা ভেকেঞ্চি দেখিবলৈ পাব এছ আই পদবিলাকৰ কাৰণে ফ'ৰ থাউজেণ্ড অ ফ'ৰ হাণ্ড্ৰেড ফিফটি টু ভেকেঞ্চি দেখিবলৈ পাব ট'টেল ফ'ৰ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ছিক্সটিটা পদ মুকলি কৰা হৈছে আৰ পি এফ কনষ্টেবল আৰু এছ আই বাবে এইখিনি বিষয়ে আপোনালোকে গম পালে ইয়াতে কম্পিউটাৰ বিচাৰে হ'ব

পঢ়ি চাব বিচাৰে তেতিয়াহ'লে ক্লিক সেই অপচনটো ক্লিক কৰি আপোনালোকে পঢ়ি যাব পাৰিব আৰু আপোনালোকে নেভাবিব যে এইখিনি ফেক ভেকেঞ্চি ফাইনেলি আপোনালোকৰ অফিচিয়েল নটিছ আহি গৈছে এম্প্লমেন্ট নিউজ পেপাৰত ছোৱেইটা আছিলে যি আপডেট আহিলে আপডেটটো আপোনালোকৰ ভিডিঅ'টো যেতিয়া ফুল ইনফৰ্মেশ্যন নকৰে আপোনালোকক দিলো যদিহে ভিডিঅ'টো ভাল পাৰে সকলো বন্ধু বান্ধৱীকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিওঁ যাতে সকলোৱে গম পাওক চা বাই জে হিন্দম জয় অসম ধন